পশ্চিমবঙ্গৰ পৰা বিজেপিলৈ নাহিল ভাল খবৰ। টিএমচিৰ হাতত বিধ্বস্ত গেৰুৱা বাহিনী। 2019তকৈ বংগত কমিল বিজেপিৰ আসন। বিজেপিয়ে আশা কৰিছিল এইবাৰ লোকসভা নিৰ্বাচনত বংগত ভালকৈয়ে ফুলিব পদুম ফুল। বংগৰ 42খন আসনলৈ চকু দি ব্যাপক প্ৰচাৰ অভিযানত নামিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, অমিত শাহকে ধৰি বিজেপিৰ অধিকাংশ ৰথী মহাৰথী। ইখনৰ পিছত সিখন বিশাল জনসভাত অংশগ্ৰহণ কৰিছিল বিজেপিৰ নেতাসকলে। কলকাতা হাইকোর্টে এই নিৰ্বাচনতেই বংগত বেকা কৰিব খুজিছিল মমতা দিদিৰ ককাল। কিন্তু আজিৰ ফলাফলে বিজেপিক দিলে বিপৰীত ছবি। 2024ৰ বংগ জয়ৰ সপোন ব্যৰ্থ বিজেপিৰ। উল্লেখ যে 2019ৰ নিৰ্বাচনত বংগত ভাল ফল দেখুৱাবলৈ সক্ষম হৈছিল বিজেপি। মমতা বেনাৰ্জীক তীব্ৰ প্ৰত্যাহ্বান জনাই 18খন আসনত জয় হৈছিল বিজেপি। তৃণমূল কংগ্ৰেছতকৈ মাত্ৰ 4খন আসনহে কম পাইছিল বিজেপিয়ে। কিন্তু এইবাৰ নিৰ্বাচনত বিজেপিক এক প্ৰকাৰ প্ৰত্যাখ্যান কৰিলে পশ্চিমবংগৰ জনতাই। আজিৰ ফলাফলে এটা কথা স্পষ্ট কৰিলে, মমতা বেনাৰ্জীৰ পশ্চিমবংগ জয় সহজ নহয় বিজেপিৰ বাবে। ইফালে ভোটৰ অংকত হাতত থকা আসনো হেৰুৱাবলগীয়া হ'ল বিজেপিয়ে। বিজেপিৰ হাতত থকা পশ্চিমবংগৰ বহৰমপুৰ সমষ্টিত এইবাৰ জয়লাভ কৰিলে তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী ইউসুফ পাঠানে। 86,000ৰো অধিক ভোটত বিজেপি প্ৰাৰ্থী তথা সাংসদ অধীৰঞ্জন চৌধুৰীক পৰাস্ত ইউসুফ পাঠানৰ। আনহাতে বংগৰ কৃষ্ণনগৰ সমষ্টিৰ পৰা পুনৰ বিজয়ী তৃণমূল নেত্ৰী মহুৱা মৈত্ৰ। আসানসোল সমষ্টিৰ পৰা জয়লাভ কৰিলে তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী শত্ৰুঘ্ন সিনহাই। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। পশ্চিমবংগৰ পৰা বিজেপিলৈ নাহিল ভাল খবৰ। টিএমচিৰ হাতত বিধ্বস্ত গেৰুৱা বাহিনী। 2019তকৈ বংগত কমিল বিজেপিৰ আসন। বিজেপিয়ে আশা কৰিছিল এইবাৰ লোকসভা নিৰ্বাচনত বংগত ভালকৈয়ে ফুলিব পদুম ফুল। বংগৰ 42খন আসনলৈ চকু দি ব্যাপক প্ৰচাৰ অভিযানত নামিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, অমিত শাহকে ধৰি বিজেপিৰ অধিকাংশ ৰথী মহাৰথী। ইখনৰ পিছত সিখন বিশাল জনসভাত অংশগ্ৰহণ কৰিছিল বিজেপিৰ নেতাসকলে। কলকাতা হাইকোর্টে এই নিৰ্বাচনতেই বংগত বেকা কৰিব খুজিছিল মমতা দিদিৰ ককাল। কিন্তু আজিৰ ফলাফলে বিজেপিক দিলে বিপৰীত ছবি। 2024ৰ বংগ জয়ৰ সপোন ব্যৰ্থ বিজেপিৰ। উল্লেখ যে 2019ৰ নিৰ্বাচনত বংগত ভাল ফল দেখুৱাবলৈ সক্ষম হৈছিল বিজেপিয়ে। মমতা বেনাৰ্জীক তীব্ৰ প্ৰত্যাহ্বান জনাই 18খন আসনত জয় হৈছিল বিজেপি। তৃণমূল কংগ্ৰেছতকৈ মাত্ৰ 4খন আসনহে কম পাইছিল বিজেপিয়ে। কিন্তু এইবাৰ নিৰ্বাচনত বিজেপিক এক প্ৰকাৰ প্ৰত্যাখ্যান কৰিলে পশ্চিমবংগৰ জনতাই। আজিৰ ফলাফলে এটা কথা স্পষ্ট কৰিলে, মমতা বেনাৰ্জীৰ পশ্চিমবংগ জয় সহজ নহয় বিজেপিৰ বাবে। ইফালে ভোটৰ অংকত হাতত থকা আসনো হেৰুৱাবলগীয়া হ'ল বিজেপিয়ে। বিজেপিৰ হাতত থকা পশ্চিমবংগৰ বহৰমপুৰ সমষ্টিত এইবাৰ জয়লাভ কৰিলে তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী ইউসুফ পাঠানে। 86,000ৰো অধিক ভোটত বিজেপি প্ৰাৰ্থী তথা সাংসদ অধীৰঞ্জন চৌধুৰীক পৰাস্ত ইউসুফ পাঠানৰ। আনহাতে বংগৰ কৃষ্ণনগৰ সমষ্টিৰ পৰা পুনৰ বিজয়ী তৃণমূল নেত্ৰী মহুৱা মৈত্ৰ। আসানসোল সমষ্টিৰ পৰা জয়লাভ কৰিলে তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী শত্ৰুঘ্ন সিনহাই। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।
বাংলার মহারাজ।